প্ৰাবন্ধিক কৃষ্ণচন্দ্ৰ পাণিগ্ৰহীকৰ চিত পুষ্পুৰৰে বৰ্ষাবৰণ গদ্যাংশটি আজি আমি ইয়াৰ ভাগ দুই আলোচনা কৰিব পূৰ্ব অধ্যায়ৰে আমি দেখিছিলে কিভল প্ৰবৰে থাই লেখক পুষ্পপুৰৰে থাই লেখক বৰ্ষা দ্ৰুতভাৱে উৎকল ভূমি কু পঠাওঁ উৎকল ভূমিৰ পৰিচয় দিম আজিৰ এই ভিডিঅ'ৰে ক' ক'ম আচন্তু ডিটেইলছ আলোচনা কৰিব ভিডিঅ'টি সম্পূৰ্ণ দেখিব সৈতে চেয়াৰ কৰি দিব যদি এই পৰ্যন্ত চেনেলক সবসক্ৰাইব কৰি নাহ'ব সবসক্ৰাইব কৰি দিব ଦେଖନ୍ତୁ କଣ କହୁଛନ୍ତି କହୁଛନ୍ତି ଜଳଦ ଦରିଦ୍ର ଠାରେ ହିଁ ବଦାନ୍ୟତାର ମହତ୍ଵ ବଢି ଉଠେ ଏଣୁ ଦରିଦ୍ର ବନବାସୀଙ୍କୁ ନିରାଶ ନ କରି ତୋର ବଦାନ୍ୟତା ସେମାନଙ୍କ ଠାରୁ ହିଁ ଆରମ୍ଭ କରିବୁ ଦେଖନ୍ତୁ প্ৰাবন্ধিক ক'ঠ আৰ মেঘকু প্ৰথমে ক'ঠিকি পঠাওঁ পাটনাৰে অতি না বিহাৰ অতি না আমা বিহাৰ দক্ষিণৰে তে দক্ষিণ আড় আৰ আমিশাৰ উত্তৰ ময়ুৰভঞ্জ জিলা এব ময়ুৰভঞ্জ জিলাৰে আপোনাৰ সমস্তে জানি ময়ুৰভঞ্জ ছিল প্ৰাবন্ধিকৰ জন্মভূমি খিচিংৰে জন্ম হৈছিল না ময়ুৰভঞ্জৰ খিচিংৰে লেখক জন্ম হৈছিল তে ମେଘକୁ ପ୍ରଥମେ ମୟୂରଭଞ୍ଜକୁ ପଠାଇଛନ୍ତି ଏବଂ ମୟୂରଭଞ୍ଜରେ କାହା କଥା କହିଛନ୍ତି ପ୍ରଥମେ ବନବାସୀଙ୍କ କଥା କହିଛନ୍ତି ଏଁ ତେଣୁ ଆମେ ସମସ୍ତେ ଜାଣିଛେ ମୟୂରଭଞ୍ଜରେ ଅନେକ ଜନଜାତି ତଥା ବନବାସୀମାନେ ବାସସ୍ଥାନ କରିଛନ୍ତି ବା ରହୁଛନ୍ତି ଏବଂ ସେଇଠି ସେ କହୁଛନ୍ତି କ'ଣ ଯେ ଜଳଦ ରେ ମେଘ କ'ଣ କରିବୁ ଦରିଦ୍ର ଠାରେ ହିଁ ବଦାନ୍ୟତାର ମହତ୍ଵ ବଢ଼ିବେ ଆମେ ସମସ୍ତେ ଜାଣିଛେ ଆମର ଯେଉଁ ବଦାନ୍ୟତା ନା ବଦାନ୍ୟତା କହିଲେ କ'ଣ আমার যে দয়া ভাব আমি কৌচে দানশীলতা আমি কেউ আমি কুনে সুপাত্রের দান করা কেকি উত্তম লোককে দান করা যায় এবং গরীব লোকটি দান কলে সে দানোর মহত্ব থাকে এবং সেই দানি লোক সমস্তে চিহ্ন যা কে পুলা পুড়া টঙ্কা আপনার যদি তাকে আউ টঙ্কা দেবে সে কে মো পাখানে তো অছে কোণ এত না যদি আপনার তা খাইব মুঠে দিকে না সি দেখে বহু খুশি হয়ে যাব এবং আপনার সেই যে দানটা সেইঠি আপোনালোকৰ বদান্যতাৰ মত্ব দেখা যাব বুজি পাৰ্চ না তু দৰিদ্ৰ মান ঠাই হি বদান্যতাৰ মত্ব বঢ়ি উঠে এণু দৰিদ্ৰ বনবাসীক নিৰাশ নকৰি তোৰ বদান্যতা সু আৰ বৰ্ষা ক'ত কৰো সমস্তে বৰ্ষা কু খুচু সমস্তে মেঘ কু খোজু তেণু মেঘটো প্ৰথমে ক' কৰিবী আবু কাংকি নকৃতৰে সেই হ'ব কৰ্মজীৱী সেই হ'ব প্ৰকৃতিৰে নিজ ঝা বুঢ়া পৰিশ্ৰমৰে পইচা ৰোজগাৰ কৰবুহি খাদ্য উপাৰ্জন কৰো কণ কৰোঁ সেইঠাৰ হি তোমাৰ বদান্যতা আৰম্ভ কৰো সেই প্ৰথমে বৰ্ষা কৰো কাংকি কৰো না কাৰণ টংকি অনুৰ ଉଚ୍ଚାବଚା ଭୂମିରେ ନରନାରୀଙ୍କ ସ୍ଵେଦଶିକ୍ତ ଶସ୍ୟ କ୍ଷେତ୍ରରେ ଶାଳିଧାନ ଆଜି ଆକାଶକୁ ଚାହିଁ ଝାଉଁଳୁଥିବ ରେ ଜଳଦ ହଁ ତୁ ପ୍ରଥମେ ବନବାସୀଙ୍କ ଆଡ଼କୁ ଯିବୁ ନା ଜନଜାତି ଆଡ଼କୁ ଯିବୁ ଏବଂ ଦେଖିବୁ ସେଇଠି ଯେଉଁ ଟଙ୍କିଳ ଟଙ୍କିଳ ଜାଗା ଟଙ୍କିଳ କହିଲେ କ'ଣ ପଥୁରିଆ ପାହାଡ଼ିଆ ପ୍ରସ୍ତରମୟ ସ୍ଥାନ ଅନୁର୍ବର ଯେଉଁଠି ଭଲ ଫସଲ ହୁଏନି ଯେଉଁଟା ଉର୍ବର ନୁହେଁ ଉଚ୍ଚାବୁଚା ଉଚ୍ଚାବଚା ହଁ ଉଚ୍ଚାବଚ ଭୂମିରେ আবড়া খাবটা ভূমিরে রাণ করথি নর নারিমারে সেই বন্যবাসী মানে কোণ করে জাছু না মেঘ স্বেদশিক্ত ঝাড়ে ওদা হয়ে শ্বেদ সহলে ঝাড় আমি সমস্ত জানি স্বেদশিক্ত কে ঝাড়ে ভিজি শস্যক্ষেত্রে কে করবে শাড়ি ধান্য শাড়ি ধান শাড়ি হোচি গোটে ধান ধানর না ସେଇ ଯେଉଁ ଶସ୍ୟ କ୍ଷେତ୍ରରେ ସେ ଯେଉଁ ଶାଳୀ ଧ୍ୟାନ କରିଥିବେ ନା ସେ ଧାନ ସବୁ ଆଜି ଆକାଶକୁ ଚାହିଁ ଝାଉଁଳୁଥିବ ଆକାଶକୁ ଅନେଇଥିବେ ଧାନ ଗଛମାନେ କେତେବେଳେ ବର୍ଷା ହେବ ଏବଂ ବର୍ଷାକୁ ଅନେଇ ଅନେଇ ସେମାନେ ସବୁ ଝାଉଁଳି ପଡ଼ିଥିବେ ଆଁ ତେଣୁ ତୁ ସେଇଠାରୁ ହିଁ ଆରମ୍ଭ କରିବୁ କେମିତି ତାକୁ ଉଦାହରଣ ସ୍ୱରୂପ କହୁଛନ୍ତି ରୋଗ ଶଯ୍ୟା ସହିତ ପୁତ୍ରକନ୍ୟାଙ୍କୁ ଦେଖି ପିତାମାତାଙ୍କ ମନ ଯେପରି ଆତଙ୍କରେ ଥରି ଉଠେ ଶାଳୀ କ୍ଷେତ୍ର ଦେଖି ବନବାସୀଙ୍କ ମନ ଆଜି ସେହିପରି ଥରି ଉଠୁଥିବ ପ୍ରବାସରେ ଥାଇ ଅଛନ୍ତି যাইকি দূৰস্থান পুষ্পপুৰৰ অেখক কিন্তু কওঁ আৰে জয়দ ৰোগ শা সাহিত ৰোগ শুনি পঢ়ি থৈছো পুত্ৰ বা কন্যা আপোনালোকৰ পুঁ বা ঝিয় যদি ৰোগ শযাৰে পঢ়ি থে না বন্ধু কণ আপোনাৰ যেতিয়া ৰোগ শাৰ পিন্ আপোন পি মানে কেতিয়া দুখ কষ্ট পাতি না নাই আপোনাৰ ভাবি হুঁতে সেই কথা কৈছে যে ৰোগ শজা সৈতে পুত্ৰ কন্যা দেখি বাপা মা মন যেপৰি আতংকৰে থৰি উঠে মোৰ পুহৰ কণ হ'ল মোৰ ঝিয়ৰ কণ ভাবি না নাই সেইভাৱে এই যে শা ধান না এই শা ধান হ'ব সেই বনবাসীৰ পুঁ ঝিয় ভা এওঁ কে অতি স্বেদশিক্স ভাৱেৰে সেই শা ধানক এই বঢ়াই থাকি তে সেই শা ধানকু দেখি বনবাসী মন মানে আজি সেইপৰি থৰি উঠু বর্ষা নপাই সে ঝাউলি পড়লে নি তা দেখি এমন মন বনবাসী মন মধ্য উঠুথব এবং আখক কুমার নিঘঞ্চ বনমধ্যরে এমান বাসভূমি মধ্য তু সহজে খোঁজি পাইবু আচ্ছা প্রাবন্ধিক মেঘ কু পঠো সেটি দেখি মেঘ মেঘ তু তো যাবু হলে ওড়িশার তো পঁচিবু কিন্তু এমান জায়গা কোটে তুই তো পাইনু এমন কেউ রেখে বাষভূমি তু সহজে খোঁজি পাইবু তাহলে কোণ কমিটি পাইবু না দেখবু গোপলর গোল ঘটি শব্দ শুভুব গাই গো যে গড় ঘটি আমি কোচে গড় কহলে কোথা বেক বেকরে বন্ধা হয়েছে যে ঘটি বা যাকে আমি কুচে টিপা টিপা শব্দ বুঝিপার না নাই সেই গো গোপোল গড় ঘণ্টি শব্দ শুভুথ গোপাল বেণুস্বর্ণ গৌড় পুয়ার বেণু বংশীর স্বর শুভুথ কিংবা কুটিরু উদ্গত কুণ্ডলীভূত ধিম দেখি গ্রাম সীমা জাগিপারু ৰে মেঘ তু কোঁঠি বৰষা কৰোঁ তু কেতি জানিব বাসভূমি তু কোজিকি পাইবু কেমি পাইবু লেখক পৰিচয় দেকি কওঁ নিজৰ গা মাটিকৰ কথা তু দেখিব সেই গাই গোৰু গো পলৰ গল ঘণ্টি শব্দ শুভুব গৌৰ পুঁৰ বংশীস্বৰ শুভুব কুৰিয়ু কুটীৰৰু বনবাসী কুটীৰৰু উদ্গত বাহু বা কুণ্ডলীভূত মোৰিমোড়ি হৈ মোৰি মৰি হৈ ধূম ধূ ତାହେଲେ ବନବାସୀଙ୍କ କୁଟ୍ରୀରୁ କ'ଣ ବାହାରିଥିବ କୁଣ୍ଡଳୀଭୂତ ଧୂମ ଦେଖି ଧୂଆଁ ଦେଖି ତୁ ଗ୍ରାମର ସୀମା ଜାଣିପାରିବୁ ଏଇଟା ସେଇ ବନବାସୀଙ୍କର ଗ୍ରାମ ଏଇଟା ସେଇ ବନବାସୀଙ୍କର ଗ୍ରାମ ଏବଂ ଆଉ କ'ଣ କହୁଛନ୍ତି ପ୍ରାବନ୍ଧିକ ଦେଖନ୍ତୁ ଅଥବା ଯଦି ତୋର ଭାଗ୍ୟରେ ଥାଏ ତେବେ ସଂକୀର୍ଣ୍ଣ ପଥରେ ଶ୍ରେଣୀବଦ୍ଧ ନରନାରୀଙ୍କ ପ୍ରବାହଟିଏ ତ ଆଖିରେ ପଡ଼ିଯିବ ଏଁ ନିଜ ଜନ୍ମ ମାଟି କଥା କହୁଛନ୍ତି ଏବଂ କହୁଛନ୍ତି ଯଦି ତୋ ଭାଗ୍ୟରେ ଥାଏ ନା কোণ না সেটাকার যুবতী মান রূপসভা কু তুই দেখিপারু কমি দেখব তো ভাগ্য যদি থাকে না তাহলে কমিটি না সংকীর্ণ পথরে সে পাড়র সরুয়াটরে শ্রেণীবদ্ধ হয়ে নরনারী শ্রেণীবদ্ধ কহলে আমি সমস্ত জা ধাড়ি বাঁধি বা দলদ হয়েকি যে নরনারী মানে যা সে সবু সে প্রবাহ সে প্রবাহ কে ধারা আমি সমস্তে জানি হ্যাঁ বা শুয় তা নরনারীঙ্কর ধারা চালু থাহাড়িয়া সংকীর্ণ রাস্তার দল দলদ হয়ে বা ধাড়ি ধাড়ি হয়ে নরারী গোটে সু করে ধাড়ি করে সেই ধাড়ি তো আখিরে পড়িয এবং সেই ধাড়ি রুক্ত তু কন দেখা পাই জান জাঁছু না অগ্রসর নব যুবক মান বেণুস্বন অনুকৃতিতে লড় কণ্ঠর ঐকতানিক ললিত স্বরের বনভূমি ভসাই এখানে নির্ধর গতি পরিচালুবে এবং সেই সংকীর্ণ পথরে যে ধাড়ি বন্ধা নরনারীক সু বা নর নারী ধারাটি ভলি চালু থিবে না অগ্রসর নবযুবক মানে নবযুবক ভেন্ডিয়া টোকা মানে যৌবন প্রাপ্ত পুয় মানে আগরে চালুবে এবং বংশী বা দৌওেবে বংশীস্বরণর অনুকৃতিতে বংশীশ্বরক অনুকরণ করে ললনা কণ্ঠরে কহিলে কহলে কোণ কহিলে আমি সমস্ত জান নারী নারী কণ্ঠর ঐকতানিক ঐকতানিক কহলে তাল। গোটে এক ঐকতানিক কহিলে কণ এক অনুসাৰে বুজি পাৰ্চ না নাই মানে বংশী অনুসাৰে ললনা কণ্ঠ ঝিয় পিলা মান কণ্ঠৰু কণ্ঠি ললিত স্বৰৰে মধুৰ স্বৰৰে বনভূমি ভসাই এনে নিৰ্জৰ গতি পি চালুথিব বনভূমি এমানকৰ ললিত স্বৰৰে ভাছুবে ঝৰণা পি কুকু গাই গীত গাই চালু ঝৰণা যেমিতি জংগলৰে সংকীৰ্ণ পথৰে যেমিতি ঝৰণা কণ হু কুলুকু নাদ কৰি গতি কৰি থাকে না ঠিক সেমি এইমানক প্ৰবাহটি এইমানৰ যোন ধাড়ীটি নৰনাৰী মানৰ দেখিব আগতে নৱ যুৱক মানে বংশী বজাই চালুথিব তাক অনুকৰণ কৰি ওপান কণ্ঠুৰু সমলৰে গোটেই তাতে এক তালৈৰে ললিত মধুৰ স্বৰৰে মানে বনভূমি কু ঝৰণা কৰি কণ কম্প গতি কৰি চালুথিব আমাৰ নৱঘন নূম মেঘ নৱঘন কয় নূ মেঘ এই তু দেখিলে জানিব এই নৰনাৰী মানে তু দেখি জানিব নাৰী মানে কুজিহু ঠাৰ গতি চি তাৰপৰা কণ কৰো বঢ়িয়া কথা কয় যে তেখক বা প্ৰবন্ধিক যি যুৱতী মানৰ কথা বা ময়ূরভঞ্জর যে যুবতী মান রূপসভা কু বর্ণনা ভুলি না বর্ণনা করছেন এবং কুমার যে না। সেমান যে সেকি সেহীঠ গতি চোরে করে না কুজিহংসি বড়িয়া চালে এবং তার চাল অনুকরণ এমন করু না কিংবা মাদসা হয়ে মাতঙ্গিনী পরি চলতি না মাদসা মাদচা ক'লে ক' মাদা ক'লে মতমত মদমতা বা আমি যাওঁ কওঁ যে ক' আল্য ভাৱ আলস্য মাদাচা কলে আলস্য ভাৱ মাতংগিনী মাতংগিনী ক'লে ক' মাই বা আমি কওঁ হস্তিনী যাওঁ মাদলচা হৈ হস্তনী পৰী বুজি আলস্য যোগী মাই হাতী পৰীক্ষা চালি কি কুজিহঁচো দেখি এই চালি শিখি নাহি কিছুম কমল পদৰে অলতক বলন্তৰ যি কুসুম কমল পদ যোন ফুল ফুল যেমি কোমল পুষ্প যেতিয়া কঁলি সেই তদ সেই বনবাসীকৰ যুৱতী মানৰ পাদ কুসুম কোমল পৰি মানে ফুল ভৰি কোমল ভৰি পাদৰে সেনে অলতক বোলা নাহি অলতক কহিলে কণ অলতা সেনে পাদৰে অলতা বোলা নাহি কিমা জবা ধৰৰে ৰক্তগ ৰঞ্জি নাহি জবা ধৰ কহিলে কণ লা ৰক্তঠ অধৰ আমি জানচ ওঠ জবা কহিলে লা ৰ ସେ ଲାଲ ରଙ୍ଗର ଓଠରେ ସେମାନେ ରକ୍ତରାଗ ରଞ୍ଜନ୍ତି ନାହିଁ ରକ୍ତରାଗ କହିଲେ ଲାଲ ରଙ୍ଗ ତାହେଲେ ଲାଲ ରଙ୍ଗର ଓଠରେ ସେମାନେ ଲାଲ ରଙ୍ଗ ରଞ୍ଜନ୍ତି ନାହିଁ ଏବଂ ଆଉ କ'ଣ କରନ୍ତି ନାହିଁ ଏହାପରେ କହୁଛନ୍ତି ସୁସ୍ଥ ସବଳ ଓ ସୁବଳିତ ତନୁଲତାରେ ବନପୁଷ୍ପ ଭରା ଗଭାର ଶୋଭା ଧାରଣ କରି ଏମାନେ ସଂକୀର୍ଣ୍ଣ ବନ୍ଧୁର କର୍କସ ଉରବ କୁଟିଳ ଗିରିପଥକୁ ହାସ୍ୟ ଓ ସଙ୍ଗୀତରେ ମୁଖର କରି ନିର୍ଝରିଣୀ ପରି ଗତି କରିଚାଲନ୍ତି ରେ ବାରିବହ ରେ ନବଘନ ତୁ ଦେଖିବାକୁ ପାଇବୁ ଏମାନଙ୍କ ଚାଲି ଏମାନଙ୍କ ଚାଲି ସେମାନେ କେଉଁ କୁଜିହଂସି ଠାରୁ ଚୋରି କରିନାହାନ୍ତି କିମ୍ବା କେଉଁ ମାଦଳସା মাই হাতী ভৰি মাতংগিনী ভৰি চলা নাই সেই কুসুম কোমল পদাৰে সেনে পুষ্প পৰী কঁলীয়া পাদৰে অলতা লগা নাহি কিৰৰেৰে তেওঁৰ ৰক্তবৰ্ণ ওঠৰে কেৱল মানে ৰক্তৰাগ বা লা লিপষ্টিক লগতি নাই আও কণ কৰো ভাৰি সুস্থ আৰু সবলীয়া অ সুবিত তনুলতাৰে কণ কৰোৰে বনপুষ্পভৰা ଗଭାର ଶୋଭା ଧାରଣ କରନ୍ତି ବନପୁଷ୍ପ ଜୁଇ ଯାଇ ସେପତି ଏଇସବୁ ଫୁଲକୁ ସେ ମାଳତି ଫୁଲକୁ ଆଣି ନିଜ ଗଭାରେ ଲଗାଇ ଶୋଭା ନିଜ ଗଭାର ଶୋଭାକୁ ସେମାନେ ଧାରଣ କରନ୍ତି ଗଭା ଶୋଭାକୁ ଧାରଣ କରି ଏମାନେ ସଂକୀର୍ଣ୍ଣ ଅଣଗସାରିଆ ବନ୍ଧୁର ଉଚ୍ଚାବଚ কৰ্কশ উৰগ কুটিলৰগ কহিলে উৰগ কয়ে চাপ কুটিলে যেতিয়া চাপ মোডি মোড়ি হৈ ৰৈ বা বক্ৰ চাপমিতি বংকা কৰি থাকে সেইভাৱ ৰাস্তাৰে সেনে কণ কৰ কুটি গিৰিপথু গিৰিপথ ক'ম পাহি ৰাস্তা পাহি ৰাস্তা দেখিব কি ভি না উৰগ কুটি ভৰি উৰগ কহিলে চাপি কুটিলা থাকে বংকিমকি থাকে পাহি ৰাস্তা সেইভাৱে বংকিমকি এই উৰগ কুটি উৰগ কুটি গিৰি পথৰে ହାସ୍ୟ ଓ ସଙ୍ଗୀତରେ ମୁଖର କରି ହସି ହସିକି ନିଜ ଗୀତ ଗାଇକି মুখৰিত কৰিলৰ প্ৰদেশ নিৰ্জৰিণী পৰীক্ষি গতি কৰি চালৰ ভৰি গতি কৰিচাল ৰে বাৰিব বাৰিবাহু এ সমে তোৰ বান্ধৱী এ সমস্তে হ'ব তোৰ সেইসাথি এই তোৰ অপৰিচিত অপৰিচিত নুহে এমান সব সদা স্বদা পৰিচিত কিছুদিন হৈ নু বুলি এনে ক' তোৰ অপৰিচিত কি না এনে সমস্তে হ'ব তোৰ বন্ধু এই সমস্ত হ'লে তোৰ বান্ধৱী তোৰ গুৰু গম্ভীৰ গৰ্জনৰ ভিত্ত হৈ এনে আলিংগন পাই পুৰুষ পাছক পঢ়াতি নাই তো যে গুৰু গম্ভীৰ গুৰু গম্ভীৰ ক'লে আমি সমস্ত জাণি গুৰু গম্ভীৰ ক'লে তেনে নিৰ্ধুম মানে ছেচিকি যি বৰ্ষাটা হু হা গুৰু গম্ভীৰ গৰ্জনৰ তোৰ যি গৰ্জন তৰ্জনৰ বৰ্ষা তোলে প্ৰচণ্ড বৰ্ষা তোলে হ'ব জংলৰে বৰ্ষা যদি আপোনাক কেনে অনুভৱ কৰি থে আপোনাৰ জানি থৈ কেতিয়া গুৰু গৰ্জন শব্দ কৰি বৰ্ষা কেমি বৰ্ষে জংগল প্ৰদেশৰে হ'লে মই ব্যক্তিগত ভাৱে কওঁ মোৰ ব্যক্তিগত অনুভূতি মই ঠাই জংগল প্ৰদেশ কু যাই ঘঞ্চ নিঘঞ্চ জংঘল কেন্দুঝৰৰ সেই এতে জোৰে বৰ্ষা হ'ল মতে ভাৰি ভয় লাগিল মানে গুৰু গৰ্জন গোটেই গৰ্জন যিহেতু চাপ ফুৰি কি ছ শব্দ এইভাৱ ভাৱেৰে আপোনাক লাগিব তে গুৰুগম্ভৰ গৰ্জনৰে ভিটা হৈ ডৰি তহলে তোৰ যোন গুৰু গম্ভীৰ শব্দ শুনি এনে ভিটা বা ডৰি হৈ এনে আলিংগন পাই পুৰুষ পাছক পঢ়া নাই এনে আলিংগন কুণ্ডেপাই পুৰুষ পাছক পুৰুষ পাখক যাতি নাই তো শব্দ শুনি তো বিজুলি শব্দ শুনি তোর যে এইভাবে শব্দ শুনেছি ভাবিছি সে পু পিলা যাই কুণ্ডে পকাইবে বা আলিঙ্গন পাই পুরুষ পাখি পড়াইবে না না রে বর্ষা এমনি হোক জঙ্গলর বনবাসী এমন জঙ্গল সহ খুব পরিচিত এমনি তো সহ খুব পরিচিত এনে পুরা তো বন্ধু তেম সে পুরুষ পাখু আলিঙ্গন কুন্ডাইব যাবে সে কে করবে না অবিরত বৃষ্টিপাত মধ্যে বনস্পতি পের ଶସ୍ୟ କ୍ଷେତ୍ରରେ କର୍ମରତ ରୁହନ୍ତି ଅବିରତ ବର୍ଷାରେ ଅବିରତ ବୃଷ୍ଟିପାତରେ ବନସ୍ପତି ପରି ବୃକ୍ଷ ଭଳି ପଡ଼ି ରହନ୍ତି ଏବଂ ଶସ୍ୟ କ୍ଷେତ୍ରରେ ନିଜର କାମ କରନ୍ତି ଶସ୍ୟ କ୍ଷେତ୍ରରେ ଧାନ ବିଲରେ କର୍ମରତ ରୁହନ୍ତି କାର୍ଯ୍ୟ କରନ୍ତି ଏଣୁତୁ ଅତି ଅପରିଚିତ ପରି এণি তু অতি পৰিচিত পৰীমানকৰ আমি গতিকে পৰিচিত এমানু জানাণিলা ভৰি গতি কৰো এই ন জানিলা ভৰিয়া গতি কৰু নাই নচেত ততে অপৰিত বুলি জানিলে উচ্চ হাস্যৰে এনে বনভূমি কম্পাইদে বুজি পাৰ এমানেৰে পৰিচিত হ'ল ভৰি তু তু গতি কৰু নহ'লে যদি জানিব বুলি ত'তে যদি জানিব এনে হসিব কাকি নেহ চুৱাপা এনে নিৰ্ধুমুখ মানে কচৰা বৰ্ষে মানে এনে জংগ প্ৰদেশৰ কাম কৰো তু সপৰি যদি জানািবি ত অপৰিচিত বুলি ত'লে হসিব তোতে থটা কৰিবে জমা অপৰিচিত হ'ব নেকি পৰিচয় কৰিবা কৰো জলদ তু কাণু নাহু যে এই বনবাসী মানে তোৰ ছড়া আও কাহাৰি অনুগ্ৰহ লোডন্তি কি নি বনবাসী কৈন্ধিক কোন জলদৰে আৰে মেঘ তু কোন জাণি নাহু কাণিনু কেৱল এই যি বনবাসী মানে নুহেনা কেবল তোরি অনুগ্রহ বা তো দয়া খোঁজ বর্ষার দয়া বর্ষা মুন্দাক বনবাসী জনজাতি মানে কেবল বর্ষা পাণি মুন্দাক খোঁজ কী খোঁজ আমি সমস্ত জাচে এবং সে আউ কাহি অনুগ্রহ তাঁর দরকার না কারণ তাঁর দুইটি জিনিস ভারি দরকার গোটে হল নিজ দেহর বড় নিজ হাতর শক্তি আছে কোণ ପ୍ରକୃତି ସେମାନେ ଦୁଇଟା କଥା ଜାଣିଛନ୍ତି ନିଜ ଦେହର ବଳ ଉପରେ ସେମାନେ ବିଶ୍ୱାସ କରନ୍ତି ସେମାନେ ବର୍ଷା ଉପରେ ବିଶ୍ୱାସ କରନ୍ତି ବର୍ଷାର ଦୟା ଖୋଜନ୍ତି ଆଉ କ'ଣ କହୁଛନ୍ତି ପ୍ରାବନ୍ଧିକ ସ୍ଵେଦାର୍ଚ୍ଚିତ ଧନରେ ଉଦରପୋଷଣ କରିବା ଝାଳବୁହା ଧନ ସେମାନେ କାହାଠୁ ଚୋରି ତସ୍କରତା କରନ୍ତି ନାହିଁ ସେମାନେ ଝାଳ ବୁହା ଧନରେ ନିଜ ପେଟ ପୋଷନ୍ତି ସୁନ୍ଦର ସ୍ୱାସ୍ଥ୍ୟ ତାଙ୍କର ଏବଂ ନିର୍ମଳ ମନ ତାଙ୍କ ମନ ଭାରି ନିର୍ମଳ ନିରଳସ ଜୀବନଯାପନ ଷଠତା ଶିଖିନାହାନ୍ତି ଠକାମି ଶିଖିନାହାନ୍ତି କୌଣସି ତାଙ୍କ ଜୀବନରେ ଆବିଳତା ନାହିଁ କୃପଣତା ନାହିଁ ଆମେ ଯଦି କହିବା କୃତ୍ରିମତା ମଧ୍ୟ ତାଙ୍କ ଜୀବନରେ ନାହିଁ ତେଣୁ ଆମ ସମସ୍ତଙ୍କର ପରମ କାମ୍ୟ ঝালবুহা স্বেদাৰ্জিত ধনৰে উদৰ পোষণ কৰিব ঝা বুঢ়া ধনৰে পেট পোষা ভাল স্বাস্থ্য উত্তম স্বাস্থ্য আমি স্বাস্থ্যৱান হ'ব আম মন নিৰ্মল ৰহিব মানৱ জীৱনৰ পৰম কাম্য নুহেকি মনীষ জীৱনৰ পৰম কাম্য কণ কাম্য ক'লে পৰম ইা মন কণ ইচ্ছা একৰে ঝা বুঢ়া ধনৰে নিজ পেট পোষ দুই উত্তম স্বাস্থ্য স্বাস্থ্য হি সম্পদ জবুকি থাকে যদি স্বাস্থ্য খৰাব সবুহি খৰাব তাই বিষময় লাগিব তে সুন্দৰ স্বাস্থ্য সমস্ত দৰকাৰ আ গোটেই নিৰ্মল মন দৰকাৰ বুজি পাৰ্চন এই তিনিটা জি মন যথেষ্ট এই তিনিটা জি মনকাম্য নুক কি যদি জগতৰ কেকৰা লোপ পায় প্ৰবন্ধিক কওঁ জগতৰ যদি কেৱল তাৰপাওঁ তকলে কোৰি প্ৰভৃতি যদি লোপ পায় মানৱিকতা শিক্ষা পাখক দিনে আচিব বুজি পাৰ্চন নাই তাৰ অৰ্থ কণ নাই এই যি বনবাসী মানে এই যাতি মানে ତସ୍କରତା ଶିଖିନାହାନ୍ତି କିନ୍ତୁ ଆମର ସଭ୍ୟ ସମାଜ ଯାହାକୁ ଆମେ କହୁଛେ ସେମାନଙ୍କର ତସ୍କରତା দেখা যায় চৌৰ্য প্ৰভৃতি দেখা যায় ঠকামি ভামি এইভাৱ ভাৱেৰে ষষ্ঠতা সব দেখা যায় আমাৰ সভ্য সমাজেৰেমি সেনে সৰল জীৱন যাপন কৰো ভাৰি সৰল ভাৰি নিৰীহ ভাৰি আ ভিতৰত কোনো আবিতা ন থাকে বুজি পাৰি নে নাই তে যে আম ভিত যদি তস্কতা লোপ পাই যায় না তে মানৱিকতা শিখিব সভ্য সমাজ এইখক দিন আচিব এই প্ৰকৃত ସରଳ ଜୀବନର ମାନବିକତା କିଏ ଶିଖିଛନ୍ତି ସେଇ ବନବାସୀମାନେ ଶିଖିଛନ୍ତି ଏଁ ଏଣୁ ତୁ ଏମାନଙ୍କୁ ନିରାଶ ନ କରି ଅବିରତ ବାରିପାତରେ ବନଭୂମିକୁ ଶ୍ୟାମଳ ଉଜ୍ଜ୍ୱଳ କରିବୁ ରେ ବାରିଦ ତୁ ଏମାନଙ୍କୁ ନିରାଶ କରିବୁନୁ ଏମାନଙ୍କୁ ବର୍ଷାରୁ ବଞ୍ଚିତ କରିବୁନୁ ଏମାନଙ୍କ ନକରି କ'ଣ କରିବୁ ଅବିରତ ଅବିରତ ସର୍ବଦା ବାରିପାତରେ ବୃଷ୍ଟିରେ ବନଭୂମିକୁ ଶାଗୁଆ ରଙ୍ଗ କରିଦେବୁ ବନଭୂମିକୁ ଶ୍ୟାମଳ କରିବୁ ବନଭୂମିକୁ ଉଜ୍ୱଳ କରିବୁ ତ ବର୍ଷାରେ ଏମାନେ ଯେମିତି ନିହାତି ଭିଜିବେ ଏବଂ ଆଉ କ'ଣ କହୁଛନ୍ତି କହୁଛନ୍ତି ଯେ তোৰ কৃপাৰে শা ক্ষেত্ৰৰে নৱনীলিমা খে বুলিব তু যদি কৃপা কলু এই মই সৰল নিৰীহ দৰিদ্ৰ বনবাসী উপ যদি কৃপা কলু তো দয়া কলু তো দয়াৰে তৰ যি শা ক্ষেত্ৰ তাৰ যা শা ধান ক্ষেত্ৰৰে নৱনীমা খে বুলিব নৱনীলিমা নীলিমা কহিলে নীলত্ব বা আমি কওঁ নীল নীল নাৰ যু ৰংগ খে বুলিব নিৰ্ধৰিণী গিৰি ন গিৰি দৰিৰে নিৰ্ধৰিণী ক'লে ঝৰণা ঝৰণাৰ গিৰিদী গিৰিদৰি ক'লে গিৰিগা বা পৰ্বত গুহা বা পাহাৰৰ যি গুমফাৰে ক্ৰীড়াৰত বস্তৰি পৰী নাচি উঠিব নিৰ্ধৰিণী কণ কৰিবৰ পাহাৰৰ গুহাৰে গুমফাৰে ক্ৰীড়াৰত বস্তৰি বাথুৰী ভৰি নাচি উঠিব বাথুৰী যে গোটেই ছোট বাথুৰী কেমি ৰাস্তা উপ নাচে ক্ৰীড়াৰত বাথুৰী যাওঁ আমি কওঁ ঝৰ কণ কৰিব পাহাৰৰ গুহেৰে নাচি উঠি যদি বৰ্ষা কলোঁ সেই বৰ্ষা ঝৰণাৰে মিছিবৰ বাথুৰি সাজি কণ কৰিব পৰ্বত গুহাৰে নাচি উঠিব ভঞ্জন ৰূপ পালিত ভঞ্জবংশী ৰাজা আমি জানচে ময়ুৰ ভঞ্জ কওঁতে ময়ুৰ ময়ূৰ আপোনাৰ শুনি পাৰিব মানে আপোনাৰ ময়ুৰ ভঞ্জ তাৰ কাংকি না ভঞ্জবংশী ৰাজা মানে সেই থাকে বহুত ময়ুৰ অতি বা ভঞ্জন ৰূপ পালিত ভঞ্জ নীতি মানে ময়ুৰভঞ্জৰ ভঞ্জন নূপতি মানে ক' পালন কৰি থাকে সেই কলাপী কলাপী কয় কণ ময়ুৰ বুজি পাৰ্চন না বা আমি যদি কয় ময়ুৰৰ যি উদ্ধত নাচ উদ্ধত নাচ ক'ত কদম্বনৰে বা কদম্ব গৰে বুজি পাৰ্চন না নাই যা আমি কলাপী কওঁচে কলাপীৰ কেকাৰে ময়ুৰৰ শব্দ কেকা কয় ময়ূৰৰ শব্দ কেকা কয় ময়ুৰৰ শব্দ ভঞ্জ নৃপতি বা ময়ুৰ ভঞ্জৰ নাযা মানে যোন ময়ুৰ পালিচ্ছ তাৰ শব্দৰে বনভূমি পূৰ্ণ হ'ব এখন আব বন্যুতিৰ পৰিমাণৰে বন্যুতি কহিলে বন্যুতি কহিলে বনৰ যি জুই ফুল তাৰ পৰিমৰে তাৰ নিৰ্মতাৰে তাৰ বাছো বনভূমি আমোদিত হ'ব বনভূমি আনন্দিত হ'ব তু যদি সেই বৰ্ষা বৰষিবু না সেই ময়ুৰ মানৰ কেকা শুভিবি বন জুই ফুল ফুটি উঠিবৰ বাথুৰী ভৰি নাচি উঠিব চাধ্যান নৱ নীমাৰে খে বুলিব চবুৰে শাগু শস্য শ্যামলা হৈ যাব আম হ'ব কদম্ব পুলকৰে কণ্টকিত হৈ পাৰিব কদম্ব কদম্ব গছ পুলক মানে পুলক মানে আনন্দৰে কণ্টকিত হৈ উঠিব কৃষ্ণচূড়া গছ জানচোন কণ হ'ব নিজ তৰুণ তনুকু দেখি নিজৰ যৌৱন কু দেখি নৱতৰুণী পাৰি লজ্জাৰুণ হৈ পাৰিব যৌৱন প্ৰাপ্ত নাৰীটি নিজৰ শৰীৰক দেখি যেমি লজ্জা लज्जा ऋण कृष्ण कृष्णचूडा निज देह को देखिना निजर तरुण तनु को देखि निजर नवजौवन शरीरको देखि नवतरुणी भुवती भोलि लज्जा ऋण हुज को निज देह देहको देखि कृष्णचूा तोर अनुग्रहले এতে বিভব তু কোণ দেখিবা को চাহু নাহু তো দয়ারে যদি জনকর সম্পত্তি এতে হুয়ে তু কোণ সে সে কথা দেখিবা কো চাহু নাহু যদি আপন জনে সাহায্য করথিয়ে জনকু যদি সে তে উপর গু গলা আপন খুশি হেবে না নাই মনে মনে ভাবিবে নাই মু তাকু সাহায্য করথিলি আজি দেখো সে কেতে উপর গু উঠিলানি বহুত খুশি হেবে আপন সেই ভলি কহচন্তি তোর অনুগ্রহ রু তোর দয়া যদি এতে বিভব সেঠি দেখা দিব ময়রু তাহলে তু কোণ সে কথা দেখিবা কো চাহু নাহু হ্যাঁ তুটিকে সেমানক উপরে মানে ক'মান অনুগ্ৰহ কৰ কৃপা কৰ তোৰ বদান্যতা সেই বঢ়ি উঠিব তাৰপৰা ক' কৈ তাৰপৰা দেখোন কৈছে আৰে মেঘ তু তো এতিয়া বুলিবু তু ময়ুৰভঞ্জৰ বনবাসী মানুহ চিক্ট কৰিবৰ শস্য ক্ষেত্ৰত অদা কৰু আচ্ছা তোৰ ক্লাতি নিহাতি আচিব যদি তাৰ ক্লাতি আছে যদি তু কষ্ট অনুভৱ কৰোনা বা পৰিশ্ৰম হিচাপে যদি ত'তে ক'ত থকা লাগে ত'লে তু কিবু তু মেঘাসন পাহ মেঘাসন যা ইতিহাস ভূলি যায় সেই মেঘাচন পাহাৰ ময়ুৰভঞ্জৰ মেঘাসন পাহাৰ গন্ধমাৰ্দন পৰ্বত আমি জানো সমস্তে বলাংগীৰ বৰগড়ৰ গন্ধমাৰ্দন পৰ্বত বা মালয়গিৰি অৱসৰ নাবু মালয়গিৰি ক'লে কেন্দুধৰৰৰ যিগিৰি পৰ্বত সেই তু অৱসৰ নেবু সেই তেতিয়াই থকা মেণ্টেইবু টিকে তু সেই ৰহবু তু এতে বাট বৰষা কৰি কৰি আছিব না তু থকি যাই এই পৰ্বতৰে তুটিকে ଅବସର ନେବୁ ଏବଂ ଆଉ କ'ଣ କରିବୁ ଗିରିସଙ୍କୁଳ ଏହି ମହାବନର ମହାସଙ୍ଗୀତ ସଭ୍ୟ ଜଗତ ଶୁଣି ନାହିଁ ଏଇ ଯେଉଁ ସଭ୍ୟ ଜଗତ ଯାହାକୁ ଆମେ କହୁଛେ ଫୁଲ ପ୍ୟାଣ୍ଟ ସାର୍ଟ ପିନ୍ଧା ଜିନ୍ସ ଟି ସାର୍ଟ ପିନ୍ଧା ସଭ୍ୟ ଜଗତ ଏଇ ଗିରିସଙ୍କୁଳ ଏଇ ବନ ପ୍ରଦେଶର ବା ପର୍ବତ ପର୍ବତପୁରର ଏହି যে জঙ্গলর মহা সঙ্গীত কেবে শুণিনি জঙ্গলর সঙ্গীত কেবে শুণিনি জঙ্গল এটি গীত গায়ে এবং আহার অসরন্তী রত্ন আজি যায়। যা কলি কড়ি কেহি কোথাও আজি যায় গণিনি বা কল্পনা করে আজি যায় কল্পনা বা কলি না গণি না তার কে রত্ন ভণ্ডার এটি কে সাইতা হয়ে কি অসরন্তী রত্ন ভণ্ডার এই জঙ্গল মানুষ কেহি কেবে কলি কিন এবং আও কণ না ବିକ୍ଷୁବ୍ଧ ବାରିରାଶିରେ ଅଗଣିତ ତରଙ୍ଗ ପରି ଅନାଦି ଯୁଗରୁ ଏହାର ଉଦାର ସଙ୍ଗୀତ ଏହାରି ବକ୍ଷରେ ହିଁ ମିଶି ଆସୁଛି ବିକ୍ଷୁବ୍ଧ ବାରିରାଶିର ଅଗଣିତ ତରଙ୍ଗ ପରି ଯେମିତି ବିକ୍ଷୁବ୍ଧ ବାରିରାଶି ସମୁଦ୍ରରେ ଆପଣମାନେ ଦେଖିଥିବେ ଯେଉଁ ବିକ୍ଷୁବ୍ଧ ହୋଇକି ବିକ୍ଷୁବ୍ଧ କହିଲେ ଅଶାନ୍ତ ବାରିରାଶି କହିଲେ ଜଳରାଶି ଅଶାନ୍ତ ଜଳରାଶି ଅଗଣିତ ତରଙ୍ଗ ପରି ଅଗଣିତ ତରଙ୍ଗ ଯେମିତି ସମୁଦ୍ରର ଅଗଣିତ ତରଙ୍ଗ ଅଶାନ୍ତ ଅଶାନ୍ତ ହୋଇକି ଅଗଣିତ ଢେଉ ଯେମିତି ସମୁଦ୍ରରେ ଆସେ କେହି କାହାକୁ କ'ଣ ଗଣିପାରେ କି কিন্তু সি আচিকি মিছি যায় বা সেইভাৱে লেখক কওঁ যে বুব্ধ বাৰিৰাশিৰ অগণিত তৰংগ পাৰৰি অনা যুগুৰু এই উদাৰ সংগীত এই বেৰে মিছি আছুছে এই সমুদ্ৰৰ ঢেও সেই সমুদ্ৰৰে মিছি পুনি ফেৰি যায় সেইভাৱে এই জংঘলু বাহু বা এই মহানৰ মহ সংগীত অনাদি যুগুৰু ক' পুৰু কা যি উদাৰ সংগীত এই বেৰে হিচি আছুৰি কোনো সভ্য জগত এই মাচংগীত কেনে শুনি নে কি কণ সবু অঁ কেতিয়ে ৰত্ন সব চাইকি ৰখি কেৱ কাহীত শুনিলে মন অনায় ধামু চায় যদি তু এই সংগীত শুনিবু না তো মন অনায়ামক চলি যাব বুজি পাৰা নাই আন ନା ବିଷାଦ ପଙ୍କରୁ ଉଠି ତୁ ବିଷାଦ ପଙ୍କରୁ ଉଠିଯିବୁ ଉଠି ବିଷାଦ କହିଲେ ଦୁଃଖ ରୂପକ ପଙ୍କରୁ ତୁ ଉଠି ଜୀବନ କମଳ ତୋର ବିକଶିତ ହୋଇ ଉଠିବ କାରଣ ଆମେ ସମସ୍ତେ ଜାଣିଛେ ବନବାଣୀ ଜଙ୍ଗଲର ମହତବାଣୀ ସେ ଜଙ୍ଗଲ ଯୁଗେ ଯୁଗେ ବାଣୀ ଶୁଣି ଆସିଛି ଏବଂ ଜଙ୍ଗଲରେ ହିଁ ପ୍ରଥମେ ଆମେ ଯଦି କହିବା ଦିବ୍ୟ ଜ୍ଞାନର ଚେତନା ଉଠିଥିଲା ନା ନାଇଁ ତେଣୁ ସେଇ ଯେଉଁ ସଙ୍ଗୀତ ଶୁଣିଲେ ମନ ଅନାମୟ ଧାମକୁ ଚାଲିଯାଏ ବିଷାଦ ପଙ୍କରୁ ଉଠି ଜୀବନ କମଳ ବିକଶିତ ହୋଇ ଉଠେ ଏବଂ ଆଉ କ'ଣ ଏବଂ ହୁଁ ଆଚ୍ଛା ଆଉ କ'ଣ କହୁଛନ୍ତି ଏହି ସଙ୍ଗୀତ ଶୁଣି ଶୁଣି ଖଣ୍ଡାଧାର ଦେବ ଆପଣ ଜାଣିଥିବେ ଖଣ୍ଡାଧାର ସୁନ୍ଦରଗଡ଼ ଖଣ୍ଡାଧାର ଏବଂ ଦେବଗଡ଼ ପ୍ରପାତ ଦେବଗଣ ପ୍ରପାତରେ ତୁ କ'ଣ କରିବୁ ଖେଳି ବର୍ଷା ସେଇଠି ଖେଳିବ ଖଣ୍ଡାଧାରରେ ଖେଳିବ ଦେବଗଡ଼ରେ খেলি মহ ভ্ৰমু ভ্ৰমু এহি অশাৰন্তী বিভৱ দেখি তু চকিত হৈ যু কেনী মেঘাচন গন্ধমাৰ্দন আৰু মাল্যগিৰি অঁ এই খণ্ডধাৰ খণ্ডাৰ এখন দেৱগড় প্ৰপাতৰে তু যে খেলিবু ক্ৰীড়া কৰু বৰষিবু তেনে বুলু বুলু এহাৰ অশাৰন্তি দেখি তু আশ্চৰ্য হৈ যাবু দুখিনিণী জননী অযোগ্য সন্তান মান ভয়েৰে এইঠাৰে হি অশাৰন্তী ৰত্ন ভণ্ডাৰ উচ্চাই ৰখিছে প্ৰাবন্ধিক মনস্থাপ কওঁ যে দুখিনিণী জননী ওড়া উৎকল জননী আজি কণ কৰি দুখৰে অযোগ্য সন্তান জন্মদি আমি সব হচ্ছে গোটে গোটে অযোগ্য সন্তান আমি প্রকৃতি চিনি পারুনে জঙ্গলক জানি পারুনে বর্ষা ভিজি মাটির আমি বাড়ি পুনে তেণু হচ্ছে আমি অযোগ্য তেম দুখিনি কম অযোগ্য সন্তান কণ কৰিছে এই এইঠাই অশৰী ৰত্নভণ্ডাৰ লুচাই ৰখিছে য্নভণ্ডাৰ সন্তান কণ কৰিব বা মা যেতি উপাৰ্জন কলে সেই উপাৰ্জনটো বহু গুণৰে সত গুণৰে বঢ়াই দৰকাৰ কিন্তু আমি সব লুণ্ঠন কৰোঁ অত্যাচাৰ কৰোঁ লুটি চালুচে নিজ ঘৰু যদি আপোনাৰ চোৰি কৰিব কণ হ'ব ঘৰৰ সম্পত্তি সৰি চৰি আচিব আপোনাৰ কাংা হৈ য ত'লে এই কযোগ্য সন্তান মানুহ জন্ম কৰি আজি ওড়িশা সেইভাৱ দুখিনী তেণু দুখিনী ওড়া কণ কৰিছে সন্তান মানে যদি সমগ্ৰ সম্পত্তি নষ্ট কৰি দিব তেণু সেই ডৰিকি লুচাইদে সবু সম্পতি কি আনিকি এই অচৰন্তী ৰত্নভণ্ডাৰ লুচাই ঘন তু দেখি স্তম্ভিত হবু যে উৎকল বাচী ভাগীৰথী তীৰৰে বছি পিপাশী তু দেখি এমঘ তু দেখি আশ্চৰ্য হ'বুৰে এ মেঘ কাই উৎকী ভাগীৰথী তীৰৰে বস্তু ওড়িশা বাচী গংগা নদীৰ কূলৰে বছি আজি তুমি শোষ কৰু গঙ্গা নদীরা কূলে এটি বহু ধন সম্পদি প্রচুর ধন সম্পদ অন্তু আমে কম করচে আমি সবু কুচে নিজে দরিদ্র বুলাউচে নিজে গরিব বুওচে আমি না কৌচে তাহলে আপ পাখে সবুছি উৎকলবসী আজ ভাগী রথী কূলে বসে গঙ্গা নদীরা কূলে মধ্য তীর কহিল কূলে বসি বা ৰনস্তূপেৰে ৰত্নস্তুপ ক'লে ৰত্নৰ পাহাৰ বছি আজি উপবাসী হৈ আজি উপবাসী হৈছিল যে আজি দৰিদ্ৰ বোলো বা আজি কি কওঁ কিন্তু থাকে আখি ফেডিকি দেখনে নয়নকু মুকুকি দেখ আপোনাক দেখি পাৰিব যে আমাৰ কেতিয়ে ধন সম্পদ খনিজ সম্পদ সম্পদৰে ওচা কেতিয়ে শক্তিশালী বা খনিজ সম্পদৰে পৰিপূৰ্ণ আমাৰ উৎকল মাটি তাৰ যথাৰ্থ বিনিয়োগ হৈ পাৰিলে সমস্ত জীৱন ফুল ভৰি খেি উঠিব ত'লে আশা কৰোঁ নিহাতি ভিডিঅ'টি আপোনালোক ভাল লাগি থাকি ভাল লাগি থাকে হৃদয়ৰ গোটেই লাইকটি দিব কমেণ্ট আপোনালোকৰ মত ৰখিব ৰ নমস্কাৰ জয় জগন্নাথ বন্দে উৎক জননী